Hey guys, welcome back to my channel. Akhomor ji hikok nijukti prokriya choli ase tat LP aru UP podor babe etimodhe first provisional merit list ulaise. So moi aji Goalpara jilar homikha eta dim. Goalpara jilat kiman pod khali hoar sambhabona ase jehetu OBC er post ase Goalpara jilat 130 ta. So cutoff kiman tololoi namibo pare ba Goalpara jilat kiman pod khali hoar sambhabona ase. So sai thakok video to hekor loke skip nokoa koi aru jodi apnaloke mor channel to loi notun aise then subscribe kore dibo enoka notun notun video babo karone. So bolok start koru. So Goalpara jilat total post ase OBC er 130 ta. আৰু অকল গোৱালপাৰা জিলাত সিলেকশন পোৱা প্ৰাৰ্থীৰ সংখ্যা হ'ল 62 গোৱালপাৰা জিলাৰ লগতে আন এখন ডিষ্ট্ৰিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 43 গোৱালপাৰা জিলাৰ লগতে আন দুখন ডিষ্ট্ৰিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 16 গোৱালপাৰা ডিষ্ট্ৰিক্টৰ লগতে আন তিনিখন ডিষ্ট্ৰিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 5 গোৱালপাৰা ডিষ্ট্ৰিক্টৰ লগতে আন চাৰিখন ডিষ্ট্ৰিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 3 গোৱালপাৰা ডিষ্ট্ৰিক্টৰ লগতে আন পাঁচখন ডিষ্ট্ৰিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 1 এটা ঠিক আছে সো কিন্তু টোটেল পোষ্ট আছিল 130 টা সো গোৱালপাৰা ডিষ্ট্ৰিক্ট অনলি গোৱালপাৰা ডিষ্ট্ৰিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা যেহেতু 62 টা আছে সো গতিকে হত গোৱালপাৰা ডিষ্ট্ৰিক্টতে থাকিব আৰু বেলেগ ডিষ্ট্ৰিক্টত যোৱাৰ কোনো সম্ভাৱনা নাই সো কিন্তু এটো যদি আমি মাইনাস কৰি দিও 130 ৰ পৰা দেন 68 বাকি থাকিব 68 টা পোষ্ট খালি থাকিব লাগে কিন্তু 68 টা পোষ্ট কেনেকৈ খালি থাকিব কারণ দুটা ডিস্ট্রিক্ট গোৱালপাৰা ডিস্ট্রিক্টৰ লগতে দুটা ডিস্ট্রিক্ট বা তিনিটা ডিস্ট্রিক্ট বা চাৰিটা ডিস্ট্রিক্টত পোৱা প্ৰাৰ্থীৰ সংখ্যা যিহেতু আছে ইয়াত দিয়া তাৰ মাজতে হিহত গোৱালপাৰা ডিস্ট্রিক্টটো সিলেক্ট কৰিব বেলেগ ডিস্ট্রিক্টত যাব লগতে গোৱালপাৰা ডিস্ট্রিক্টটো সিলেক্ট কৰিব সো ধৰিলো আমি গোৱালপাৰা জিলাৰ লগতে আন দুখন তিনিখন চাৰিখন পাঁচখন ডিষ্ট্ৰিক্টত পোৱা 35 গৰাকী প্ৰাৰ্থী অৰ্থাৎ 35 গৰাকী প্ৰাৰ্থী ধৰক গোৱালপাৰা ডিষ্ট্ৰিক্টত থাকিব সো গতিকে আমি যদি আকৌ 68টা পোষ্ট যিহেতু আমি ভাবিছিলোঁ যে খালী হ'ব 62টা মাইনাছ কৰি দিলে সো 68ৰ পৰা আকৌ 35 মাইনাছ কৰি দিলে আমি পাম 33 সো 33টা পোষ্ট মুঠ খালী হ'ব লাগে কিন্তু আৰু এটা কথা দেই যে ইউপিত পোৱা প্ৰাৰ্থীৰ সংখ্যা ইয়াৰে পৰা ইউপিত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 10 জন সো 10 গৰাকী প্ৰাৰ্থীয়ে ইউপিতে চিলেক্ট কৰিব এলপিত আকৌ চিলেক্ট কৰিব নাহে কাৰণ সিহঁত ইউপিত পাইছে সো ইউপিকে প্ৰাধান্য দিব সিহঁতে সো আমি চালোঁ যে 33টা ছিট খালী আছিল তাৰ লগত আকৌ ইউপিৰ পোষ্টকেইটা ভেকেণ্ট হ'ল ইউপিৰখিনি যদি এড কৰি দিওঁ আমি মুঠ হ'ল 43টা সো গতিকে ধৰি লওক 40+ পোষ্ট আৰু গোৱালপাৰা ডিষ্ট্ৰিক্টত খালী হ'ব সো আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব